आपका हाथ छोड़ने का मन नहीं करता ए भैया, ऐसा मत करिए, छोड़िए भैया, चॉकलेट जैसा लगते है, चॉकलेट जैसा लगता है भैया, क्या बोल रहे हैं? पिज्जा लो, इस पिज्जा ঘৰত গলে কিছুমান আমি কাপত চাহ খাবলৈ পাওঁ, তো আমি বিকাশ দাৰ ঘৰত আহিলে এনেকুৱা কিছুমান যিটো আমি লোকেল ফুড ৰাস্তাৰ ফুড পাওঁ, আজিকালি নাপায়তো, এক বছৰ পুৰণা গ্লাছ হয়, মোৰ বাৰ্থডে যোৱা বছৰে আছিলে, এই বছৰ বাৰ্থডে খাব আহিছিলে, ভাই মোৰ যোৱা বছৰে আছিলে, এপিনে ইউব্ৰাজ আছে একদিনো কৰাই নাই, সদায় মোক কিন্তু ৰাতিপুৱা পুৰা মেছেজ দিয়ে, ৰাতিপুৱা মেছেজ দিয়ে, এইটো খাবৰ কাৰণে দিনত মেছেজ দিয়ে, ৰাতি মেছেজ দিয়ে, কিন্তু মই ধুনীয়া কিউট কেক আনিছে, এইটো ধুনীয়া কিউট কেক আনিছে, বঢ়িয়া লাগিছে, থ্যাংক ইউ সো মাচ, হ্যাপি হ্যাপি বার্থডে বিকাশ দা, থ্যাংক ইউ, থ্যাংক ইউ, বার্থডে টু বিকাশ দা, ও থ্যাংক ইউ, বঢ়িয়া, আমার খানা পিনা হয়ে গেল, ট্রেনারক দেখা পাই, মোৰ অলপমান বেছি জোশ দি গেল, আমি জিম মারি দিও, ট্রেনার জিম ওয়ার্কআউট সঙ্গে মারি দিও, ইয়েস ব্রো কাম অন বহুত বেছি ভাল লাগিছে, এক্সাৰচাইজ কৰিব লাগে, এনেই অলপ চলপ এক্সাৰচাইজ কৰা হয়, কিন্তু আজি মানে পুৰা জিম ট্ৰেইনাৰৰ লগত পুৰা হেভি এক্সাৰচাইজ কৰিলোঁ, পুৰা বডিটো এনেকুৱা টাইট টাইট যেন লাগিছে, আৰু এইটো দেখা পাইছিলে ব্লগবোৰ বাৰ্থডে পিংকি মেডামে দিছিলে, আৰু এইটোত এতিয়া ফাৰ্ষ্ট ষ্টাৰ হৈ যাব আমাৰ জুচ, জুচ এইটো বঢ়িয়াকৈ জুচ বনাম, আপুনি গাখীৰ দিছে, গাখীৰখিনি হৈ যাবনে? অকে আমাৰ জুচ বডি অলপ আমি এক্সাৰচাইজ কৰিলোঁ, আৰু ভালকৈ এক্সাৰচাইজ কৰিব লাগে, এনেকুৱা নহয় যে আজি জুচত কৰি কিনে আজিয়ে শেষ, কালিৰ পৰা আৰু বেছি, আজি জাষ্ট ট্ৰাই হ'ল ন ভাই, আজি ফাৰ্ষ্ট ট্ৰাই, আজি ফাৰ্ষ্ট ট্ৰাই, আৰু জুচ পুৰা ফাৰ্ষ্ট টাইম নিজে বনাইছোঁ জুচ, চেক চেক চেক, আৰু এতিয়া বঢ়িয়াকৈ, ৱাও, আনি পৰিছে, বঢ়িয়া জুচ, ও এটাখিনি অলপ অলপ এনে চাই নাই হ'ব, লগক মুখখন বেয়া লাগিব, ভাল শ্বপিং কৰা এইটো বেষ্ট টাইম, আমাজনৰ পৰা ফ্লিপকাৰ্টলৈকে এতিয়া বেষ্ট জবৰদস্ত চেল চলি আছে, খৰচৰ টেনচন ল'ব নালাগে, কাৰণ এটা আপোনালোকক স্মাৰ্ট ট্ৰিক ক'ম, যিটো স্মাৰ্ট ট্ৰিক মই নিজে ব্যৱহাৰ কৰি পেলাই ফ্ৰী পইচা উপাৰ্জন কৰোঁ, আৰু সেই স্মাৰ্ট ট্ৰিকটো হ'ল কেচ কৰ, কেচ কৰৰ জৰিয়তে মই শ্বপিং কৰি ফ্ৰী পইচা উপাৰ্জন কৰোঁ, আৰু ইয়াত ভাৰতৰ 1.5 কোটিতকৈও বেছি মানুহ ব্যৱহাৰ কৰি কিনে জবৰদস্ত টকা আৰ্ণ কৰি আছে শ্বপিং কৰি কৰি, আৰু ইয়াতে আমাজন, ফ্লিপকাৰ্ট, মিণ্ট্ৰা পাবলৈ, বিগ বাজাৰ চব পাব, আৰু ইয়াতে যিমানখিনি তেওঁলোকৰ ডিছকাউণ্ট চলিছে তাৰ ওপৰত এক্সট্ৰা আৰু আপোনালোকে 30% কেচবেক পাই যাব, আৰু ইয়াতে কেচবেক আপোনালোকে দুটাতে পাই যাব, অনলাইন অৰ্ডাৰ দিয়ে বা কেচ অন ডেলিভাৰী দিয়ে, চবতকৈ ভাল লগা বস্তুটো ইয়াতে এইটো যে ইয়াতে যিখিনি আপোনালোকে কেচবেক পাব সেইটো আপোনালোকে বেংকৰ একাউণ্টত ট্ৰেঞ্চফাৰ কৰিব পাৰিব, আৰু লগতে ওলাব পাৰিব, আৰু এটা কথা, এই কেচ কৰৰ ৰতন দাদা যিয়ে ফান কৰি থৈছে সেইকাৰণে টেনশ্যনৰ একো কথাই নাই, এই এপটো চলোৱাটো একদম ইজি হয়, দুটা ষ্টেপ আছে, ভালকৈ আপোনালোকে শুনিব, আৰু লগত আগত 500 টকাৰ
Amazon gift voucher ऐसे होते आप लोगों के पावा भरे। प्रथम स्टेप डिस्क्रिप्शन और लिंक दिया साथे को इंस्टॉल करा आप लोगों के तुरंत ₹25 और बोनस पाई जब वो आर नो हले आप लोगों के प्ले स्टोर और गोई किने कैश करो डाउनलोड करी किने ताते मूल कूपन कोड यूज करी वो travel25 तेते आप लोगों के पोसिस तो कर इंस्टेंट बोनस पाई जब। सेकंड स्टेप टू होल होम पेज और जिकुने ता वेबसाइट आप लोगों के सिलेक्ट करो मिंत्रा अमेजन फ्लिपकार्ट जिकुने ता सिलेक्ट करा पिसो ताते आप लोगों के ऑरेंज बटन और क्लिक करा पिसो आप लोगों के जिकुनु शॉपिंग करो शॉपिंग करा पिसो जिकिने आप लोगों के कैशबैक पाए कि नहीं आप लोगों के माय अर्निंग्स और पाए जब जिकनी आप लोगों के माय अर्निंग्स और कैशबैक पाए कि नहीं आप लोगों के बैंक और ट्रांसफर कर पारे बो नॉलेज आप लोगों के अमेज़न गिफ्ट्स और कॉन्वर्ट कर पारे बो बस एकदम सिंपल है। सो डिस्क्रिप्शन में लिंक दिया है आप लोगों के गई कि ट्राई कर सब पे और लोगों बजार और ट्रिपल खरच मोर निचिन के ऊल लगभग पे और इतना भात खा कि अकूल जब लगे क्या कभी अकान काम आसने माय बजा कि आलू पिटिका बनाब आलू पिटिका माँ आस माँ लैसे जिनके आम माँ माँ खाई माँ ये माँ खा मजा लगे सर माँ झोल और भात इतना पूरा दबाई दूँ तरपत এইখিনি দবাই দিও এইখিনি দবাই এইখিনি দবাই আর বতরটো পুরা হেৰি হৈ আছে বতরটো পুরা বৰখন বৰখন হৈ আছে এইখিনি খাই ধুনিয়াকে উলাই যাও বহুত কিবা কিবা কাম আছে গাড়ীৰ কাৰণে কিবা কিবা বস্তু অৰ্ডাৰ দিব লাগে এটা কলা পেনু কিনিব গাড়ী আহিব অতি সোনকালে আৰু লগতে কৈ দিছোঁ 10 তাৰিখে বঙাইগাঁৱৰ মিটআপ এদিনৰ পৰা মই কৈ আছিলোঁ হ'ব বুলি ফাইনালি বঙাইগাঁৱৰ মিটআপ হ'ব 10 তাৰিখ লোকেশ্যনটো মই ইউটিউব ব্লগৰ নেক্সট ব্লগটোত কম যে ক'ত হ'ব মিটআপটো ফাইনালি বঙাইগাঁৱত ধুনীয়াকে এটা মজা লাগিব আপোনালোক সকলো আহিব ধুনীয়া হ'ব বিহুটো এটা হ'ব আৰু এতিয়াও এটা হ'ব ধুনীয়াকে আৰু বঙাইগাঁৱতকৈ মিটআপ হ'ব আপোনালোকে হয়তো অলৰেডি গম পাইছে বহুতে আৰু যেতিয়া উজনে গম পোৱা নাই নেক্সট ব্লগত গম পাব এতিয়া মই বুঢ়াই ভাতখিনি খাই লওঁ ভাত খাই কিনে আমি লগ পাই আছোঁ ডাইৰেক্ট মটৰ ব্লগৰ হেল্ল' হেল্ল' 1 2 3 মাইক টেষ্ট আৰু আমি আহি গ'লোঁ এতিয়া মটৰ ব্লগত চাউণ্ডটো বা কেনেকুৱা আছে নাজানো মোৰ বসন্তিক পূৰা ধুনীয়াকৈ মই কভাৰ লগাই থৈ দিছোঁ চিকচিকা কৰি থৈ দিছিলোঁ আৰু বতৰটো বহুত আজি এইকেইদিন মানে বৰষুণ বৰষুণ বতৰ হৈ আছে ক'তো ৰাইট ছাইড যাব পৰা নাই আৰু আপোনালোকে লাষ্ট ভিডিঅ'ত বহুত বেছি মৰম দিছে বাৰ্থডে ব্লগত তাৰ বাবে আপোনালোক আকৌ এবাৰ ধন্যবাদ জনাইছোঁ আমাৰ নেক্সট লেভেল ফেমিলি আৰু 10 তাৰিখে আপোনালোকে বঙাইগাঁৱত যোনে যোনে আছে 10 তাৰিখৰ কাৰণে ৰেডি থাকক ছানডে ৰাখিছোঁ এইকাৰণে যাতে আপোনালোকৰ একো প্ৰব্লেম নহয় ছানডে বঙাইগাঁৱৰ যোনে যোনে আছে সকলোৱে আহিব আমি সকলোৱে মিলি এটা বস্তু চেলিব্ৰেশ্যন কৰিম কি বস্তু চেলিব্ৰেশ্যন কৰিম সেইটো আপোনালোকক নেক্সট ব্লগত ক'ম আৰু এইটো মই এনেকৈ থৈ দিলোঁ আৰু আমাৰ বসন্তী তেৰা আৰাই তেৰা বাৰা ভাই বুলি ক'ব নোৱাৰি এইটো বাপ বুলি ক'ব তোমাৰ তোমাৰ দেউতা আৰাই বৰষুণ বতৰ একদম পানীয়ে মানে এইকেইদিন পূৰা বতৰটো মানে এনেকুৱা বতৰ হৈছে ওলাব মনে নাযায় কিন্তু কামটো কৰিব লাগিব ওলাব লাগিব ফাৰ্ষ্ট গৈছোঁ 6 মাইল তাতে আমাৰ যিখন গাড়ী আহিব গাড়ীখনৰ নাম আপোনালোকে ভাবি থৈ দিয়ক এটা ব্লগত আপোনালোকে কমেণ্ট কৰিব লাগিব চবেই যে গাড়ীখনৰ নাম কি থ'ম যিটো আমাৰ চাৰিচকীয়া গাড়ী আহি আছে স্কৰপিঅ' গাড়ীখনৰ তাগৰা আছে কিন্তু তাগৰা গাড়ী মহিন্দ্ৰাৰ এখন ওৱান অফ দ্য বেষ্ট গাড়ী বুলি ক'ব পাৰি মানে স্কৰপিঅ'খন 1515 আজিকালি মানে গাড়ীৰ ওপৰত মানে বহুত বেছি ইণ্টাৰেষ্ট দেখিছে চব গাড়ীৰ ওপৰত ডিটেইলছ চাওঁ মানে চবৰে টাইম আহে এটা এটা মানে চব টাইমতে চব বস্তু টেষ্ট চেঞ্জ হৈ থাকে বাইক লাভাৰটো মই লাইফ টাইম থাকিমেই মানে কিন্তু মানে মাজে মাজে কিবা কিবি অলপ চেঞ্জ হৈ থাকে না টেষ্ট চেম এতিয়া মোৰ মানে টেষ্ট পূৰা গাড়ী টাৰ্জান দ্য ৱাণ্ডাৰ কাৰ টাৰ্জান দ্য ৱাণ্ডাৰ কাৰত আহি গ'লোঁ আমি ৱাণ্ডাৰ কাৰ পিংকী মেডামকো লৈ আহিলোঁ হাই পিংকী মেডাম অঁ ভালে আছোঁ তুমি ভালে আছা বঢ়িয়া ভাই থেংক ইউ হাই পিংকী মেডামকো লৈ আহিলোঁ আমি এতিয়া আহি গ'লোঁ ৱাণ্ডাৰ কাৰত আহিলোঁ আৰু আৰু ইয়াতে এতিয়া ধুনীয়াকৈ ছিট কভাৰ এটা চিলেক্ট কৰিব লাগিব আৰু কিছুমান সৰু সুৰা বস্তু হ'লেও বহুত বস্তু লগাব লাগিব ভিতৰত গাড়ীখন মডিফাই কৰিম ইয়াতে আহি কিনে গাড়ীখন পূৰা ফুল মডিফাই কৰিম তেতিয়া আপোনালোকে দেখা পাব কি কি লগাম এতিয়া আমি ধুনীয়াকৈ এটা ছিট কভাৰ চিলেক্ট কৰিম ৰাহুল ভাইয়া কৈছে বঢ়িয়া ভাইয়া কৈছে ঠিক আছে বঢ়িয়া বঢ়িয়া ৰাহুল ভাই বঢ়িয়া ৰাহুল ভাই এদিনাখন বাৰ্থডে খাব গৈছিলে মই মেৰা ব্লগ দেখা কি নাই আপোনাৰ নাম বোলা মিনি ব্লগ ফেব্ৰিক আপা ভিডিঅ' দেখা পালা হেৰিয়া থাৰ বলা ইচ টাইপ পাই না অ'কে ইয়ে ৱালা চিজ ইয়ে ৱালা প্ৰিমিয়াম লাগাই না ধৰ ঠিক আছে এইটো এইটো আমি ফাইনেল চিলেক্ট কৰি ললোঁ এইটো ছিট কভাৰ আমি ফাইনেল ফিক্স দন্দনাদন ভাইয়া পূৰা দন্দনাদন ফিক্স আমি ছিট কভাৰ চিলেক্ট কৰিছোঁ এইটো পুরা মানে ফুল ব্ল্যাকর ব্ল্যাক কার আর ব্ল্যাকরে সিট কভারটো ফুল ভাল লাগিব বহুত অপশন আছে কিতনা আপকা মডেল হে টোটাল কিতনা বহুত ডিজাইন 150 কে আসপাস বহুত বেশি ডিজাইন আছে 50 প্লাস হ্যাঁ ইয়ে ভি লাগেগা এটু ইদার মে ইয়ে ভি লাগেগা পুরা এসে আর হ্যাপি ইয়েস আই এম হ্যাপি আই এম অলসো হ্যাপি আই এম হ্যাপি খালো বিস্কুট খালো ঠান্ডা বোতল চা না খালে ভাল না লাগিব এ বোতল টু লাভলি বোতল और बोतल गलत गलती हो गया यार बोतल इसको काट कर देगा और आप मेरा वीडियो बना रहे हैं क्या करेंगे हाथ छोड़ दीजिए ना मेरा मेरा हाथ अब छोड़ता ही नहीं बहुत मेरे माता है यार मेरा माता है क्या बोल रहे हैं मेरे को डर लग गया मेरा सा लगाओ मैं बिस्कुट का सा लगाओ क्या बोल रहा है कि वो हमारा मत बोले सीएस दे भाई सेटिंग बॉय को बुला रहा है वो भी आ रहा है सेटिंग उसका नरम हाथे सेटिंग बॉय आके क्या करेगा उसका ज्यादा नरम हाथे
नरम है ना, हाथ के पकड़ ले, हाथ जोड़, हाथ जोड़, हाँ हाँ हाथ नरम है ना, नरम हाथ है ना। आपको फॉलोवर सब आ रहा है आप थोड़ा सा कुछ बोल दीजिए ना। क्या बोले, बोलिए और आप कुछ बोलेंगे सर। Are you happy? Yes, I am happy. I am also happy. Because I am also happy. Hindi dubla bhai. Aap itna pyar. Itna pyar. Bahut pyar karte hain. Aapko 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 kuch nahi. Hai? Aapko kya bole? Wo aapko pyar karta hai. आप उनको प्यार करते हो? आपका हाथ छोड़ने का मन नहीं करता भैया, ऐसा मत करिए, छोड़िए भैया। चॉकलेट जैसा लगते हैं, चॉकलेट जैसा लगता है भैया, क्या बोल रहे हैं भैया, ऐसा क्यों करते हैं? इसका पकड़िए भैया, जाओ भैया के गोदी में जाओ। ঠিকে আছে গোটেই বজাৰ বজাৰ কৰি আহি পাই গলো, পিনি বিছনা লগাও হৈ গ'ল ধুনীয়াকৈ। আৰু এতিয়া এইটো এটা বস্তু এটা অৰ্ডাৰ দিছিলোঁ এক্সাৰচাইজ কৰিবৰ কাৰণে। এইটো বস্তুটো কি হয় আপোনালোকক এতিয়া আনবক্সিং কৰি দেখুৱাই। আৰু এইটো মেইন অৰ্ডাৰ দিছোঁ। আৰু যোৱাকালি আপোনালোকে দেখা পাইছে হাত পৰা বিষাই আছে, ট্ৰেইনাৰ আহি আছে, মই প্ৰিণ্ট কৰাব। আৰু এইটো আজিতো নোৱাৰি, আজিতো নোৱাৰি, কাৰণ এইটো যি বিষাই আছে। আমাৰ ট্ৰেইনাৰ আহি গ'ল এতিয়া, ট্ৰেইনাৰ ডাউনলোড কৰি কেশ কৰো, তাৰপিছত আপোনালোকে ইউজ কৰিব মোৰ কুপন কোড TRAVEL25, একদম ইজি হয়। আৰু তাতে আপোনালোকে এটা ট্ৰানজেকচন কৰিব লাগিব, হয়তো খানা হওক, চুইগীৰ পৰা অৰ্ডাৰ, নহলে আমাজনৰ পৰা কিবা এটা মোবাইল, এই দুটা এটা কৰিব লাগিব। আৰু কেনচেল কৰিব নালাগে অৰ্ডাৰটো। চ' আপোনালোকে পাৰ্টিচিপেট হৈ যাব, আপোনালোকে আপোনালোকৰ মাজৰে এজনে পাই যাব ধুনীয়াকৈ 500 টকাৰ গিভাৱে ভাউচাৰ। চ' এইটো ভিডিঅ'টো ইয়াতে শেষ কৰোঁ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, যদি নতুন ছাবস্ক্ৰাইব কৰিব, লগ পাম এটা নতুন ভিডিঅ'ত। টিল দেন টাটা, বাই বাই। Mm-hmm.